আমাৰ সকলো অসমবাসী ৰাইজক 70তম গণতন্ত্ৰ দিৱস খুব উলহ পালহেৰে প্ৰত্যেক ঘৰতে উদযাপন কৰিবলৈ কাৰণে আহ্বান জনাইছোঁ। বেছি নাযাম কিন্তু আজাদী অমৃত মহোৎসৱ আমাৰ যিটো ইয়াত বিজনেছ এছ'চিয়েশ্যনে অৰ্গেনাইজ কৰিছে ফেঞ্চি বজাৰত, তাৰে আমাৰ 75 বছৰ ভাৰত স্বাধীনতাৰ উদযাপন, গোটেই ভাৰতবৰ্ষৰ এটা উৎসৱমুখৰ পৰিৱেশ আৰু অসমতো ইয়াৰ প্ৰভাৱ আমি দেখিবলৈ পাইছোঁ। মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত ঘৰে ঘৰে তিৰংগা অভিযান আমি আৰম্ভ কৰিছোঁ আৰু প্ৰত্যেকটা সমষ্টিতে বিধায়কৰ জেগাত ভাৰতীয় জাতীয় পতাকা বিক্ৰী কৰাৰ কাৰণে পইণ্ট থোৱা হৈছে আৰু সকলোৱে জাতীয় পতাকা লৈ এইবাৰ ভাৰতবৰ্ষৰ আজাদী কা অমৃত মহোৎসৱ 75 বছৰ আমাৰ স্বাধীনতাৰ প্ৰথমবাৰৰ কাৰণে ইমান ডাঙৰ ব্যাপক হিচাপে আমাৰ স্বাধীনতা দিৱস আমি পালন উদযাপন কৰিব গৈ আছোঁ। এটা সময়ত অসমত আহিছিলে বোম ব্লাষ্ট হৈ স্কুলত ল'ৰা ছোৱালী মৃত্যুমুখত পৰে, অফিচত ৰাতিপুৱা বেলি ওলোৱাৰ আগতে মনে মনে চকীদাৰটোৱে ফ্লেগ লগাই থৈ যায়, কিন্তু আজি সেই মহল নাই। আজি অসমত শান্তি প্ৰতিষ্ঠা হৈছে, অসমৰ চুকে কোণে আমি ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিবলৈ সক্ষম হৈছোঁ আৰু মানুহৰ মাজত এতিয়া অন্তৰত সেই ভয়ভাৱ নাইকিয়া হৈছে, অসমত শান্তি প্ৰতিষ্ঠা হৈছে, উত্তৰ পূৰ্বাঞ্চলৰ শান্তি প্ৰতিষ্ঠা হৈছে। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বহু জেগাৰ পৰা আৰ্ম ফৰ্চ স্পেচিয়েল এক্ট আঁতৰি গৈছে আৰু মানুহৰ মনত ভাৰতীয় জনতা পাৰ্টী নৰেন্দ্ৰ মোদী ডাঙৰীয়া নেতৃত্ব চৰকাৰখনৰ প্ৰতি আস্থা আৰু বিশ্বাস বাঢ়িছে আৰু ইয়াৰ লগে লগে এটা উন্নয়নৰ বাট প্ৰশস্ত হৈছে। গতিকে মই আমাৰ সকলো অসমবাসী ৰাইজক 70তম গণতন্ত্ৰ দিৱস খুব উলহ পালহেৰে প্ৰত্যেক ঘৰতে উদযাপন কৰিবলৈ কাৰণে আহ্বান জনাইছোঁ।